তুমিজেন পপি আতরা কেতিয়াবা কেতিয়াবা গান নাবল মানে নাগাবলৈ মন মন যায়, কেতিয়াবা গান গাবলৈ মন যায়, আজি মোৰ মন নাই, মই নাগাওঁ, বাই বাই, লাভ ইউ। ইমানখিনি ৰাইজ আহিছে, তেওঁক চাম বুলি আহিছে, আমিও আহিছোঁ,
এনেকুৱা নহয় যে ইয়াতে সৰু চেঙেৰা ল'ৰা আহিছে, প্ৰাপ্তবয়স্ক মানুহ আহিছে, তো এইখিনি মানুহক কি কৰি যায়? অসমত জুবিন গাৰ্গক চিনি পোৱা চব মানুহে বৰ্জন কৰিব লাগে, প্ৰত্যেকটো অনুষ্ঠান ধ্বংস কৰি আহিছে। বাকী আৰু কি কৰিছে? জুবিন দা আহিছিল, তেখেতে গীত পৰিৱেশন কৰিছিলে, কিন্তু হঠাতে তেওঁ কি তেওঁৰ দেহা অসুস্থতা বুলি আমাক প্ৰকাশ কৰিলে, কিন্তু তেওঁ গীত সাধাৰণতে এটা গান এটা লাইন গাই পেলাই তেখেতে ষ্টেজৰ পৰা নামি গ'ল। এনেকুৱা এজন গণশিল্পীয়ে বা এনেকুৱা এজন শিল্পীয়ে এই কথাবোৰ উপলব্ধি কৰা উচিত, মানুহৰ অনুভূতিক লৈ মানুহৰ কেতিয়াও খেলা কৰা উচিত নহয়। আমি সঁচাকৈ দুখ পাইছোঁ, শিৱসাগৰবাসীয়ে দুখ পাইছে, প্ৰতিজন শিৱসাগৰবাসীয়ে এই কথাটোক গভীৰভাৱে লৈছে। আমি জুবিন গাৰ্গক দৰে এজন শিল্পীক আমি এনেকুৱা ধৰণৰ কাম আমি বেলেগ একো ক'ব নোৱাৰোঁ, এনেকুৱা ধৰণৰ ঘটনা বা এনেকুৱা ধৰণৰ কাম আমি নকৰিবৰ বাবে, এনেকুৱা ধৰণৰ অনুভূতিক আঘাত হনা কাম নকৰিবৰ বাবে বিনম্ৰভাৱে